ভয়ংকৰ দুৰ্ঘটনাত পতিত ভাৰতীয় ক্ৰিকেটাৰ ঋষভ পন্ত। কথমপি প্ৰাণ ৰক্ষা পৰে ক্ৰিকেটাৰগৰাকীৰ। শুকুৰবাৰে দিল্লীৰ দেহৰাদুন ঘাইপথত তেওঁৰ গাড়ীখন ডিভাইডাৰত খুন্দা মৰাৰ ফলত ভাৰতৰ তাৰকা ক্ৰিকেটাৰ ঋষভ পন্ত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হয়। উত্তৰাখণ্ডৰ ৰুৰ্কীত সংঘটিত হয় এই পথ দুৰ্ঘটনা। দুৰ্ঘটনাটো সংঘটিত হোৱাৰ সময়ত 25 বছৰীয়া পন্তে ৰুৰ্কীৰ পৰা দিল্লীৰ ঘৰলৈ গৈ আছিল। উক্ত দুৰ্ঘটনাত সম্পূৰ্ণৰূপে ভস্মীভূত হয় ক্ৰিকেটাৰগৰাকীৰ বিলাসী বাহনখন। জানিব পৰা মতে ক্ৰিকেটাৰগৰাকীয়ে গাড়ীখন চলাই আছিল আৰু ডিভাইডাৰত খুন্দা মৰাৰ আগতে তেওঁৰ টোপনিৰ অনুভৱ হৈছিল। সমগ্ৰ ঘটনাটো CCTV কেমেৰাটো বন্দী হৈছে। এগৰাকী প্ৰত্যক্ষদৰ্শীয়ে গাড়ীৰ পৰা ওলাই অহাৰ পিছতে পন্তৰ এটা ভিডিঅ' কৰিছিল আৰু তেওঁ বৰ্তমান দেহৰাদুনৰ এখন ব্যক্তিগত চিকিৎসালয়ত চিকিৎসাধীন হৈ আছে। ক্ৰিকেটাৰগৰাকীয়ে মূৰ, পিঠি আৰু ভৰিত আঘাত পায় যদিও চিকিৎসকে বিপদমুক্ত বুলি প্ৰকাশ কৰিছে। নিউজ ডেস্ক ৰিপৰ্ট, ইষ্টমজো অসম।